যুবরাজ, আজি মোৰ পৰম আনন্দ। হয় যুবৰাজ, পৰম মহন্ত বসুদেৱৰ সমে মোৰ স্নেহৰ ভগ্নী দৈৱকীৰ বিবাহ কাৰ্য সমাপন কৰি সুখী আজি মথুৰাৰে হত প্ৰজাগণ। কালকেতু যুবৰাজ, বিবাহৰ এই কাৰ্য অতি সুচাৰুৰূপে পালন কৰাৰ বাবে এই শুভক্ষণত তোমাক মই যাচিছো হত ধন্যবাদ। ভাল যুবৰাজ, বিদায়ৰ শুভ মুহূৰ্ত পাবহি। এই শুভক্ষণতো যাতে কোনো ত্ৰুটি নৰয় তাৰ ওপৰত দৃষ্টি ৰাখিবা। জীৱাইকা যুবৰাজ। উঠাই উঠাব মৰমৰ যিবোৰ আজলি দৈৱকী যাবলৈ ওলালি আজি এক নতুন গৃহলৈ। মিলি জুলি স্নেহ প্ৰীতিৰে কটাব সংসাৰ। স্নেহশীলা দয়াশীলা হৈ প্ৰতিব্ৰতা ৰূপে কটাব সংসাৰ। আজি এই বিদায়ী বেলাত কৰিছো প্ৰাণতকৈ আপোন মোৰ এই নয়নৰ মণি দৈৱকী আজিৰ সন্তে তোমাৰ হাতত কৰিলো সমাজতে অনুকালে নহয় সন্তান। তুমি এই তাই পিতৃ, তুমি এই ইষ্টগুৰু। উপযুক্ত প্ৰতিসম ব্যৱহাৰ কৰিবা তাই। কংস পিতা, তোমাৰ আজি অপাৰ আনন্দ।
তুমি নিজেই রথর বাঘ জরি ধরি ছয় রাহা তব দম্পতি পতির গৃহে ভাল পিতা জুয়া জুয়াই নকরা কন্দন উঠায় উঠায় জুয়া জুয়াই দৈবকী স্নেহর পরেটি মোর দৈবকী ডাকান দেবী দৈবকী ডাকান দেবী মোর স্নেহর পরেটি এই সুভক্ষণত তোর তোর সকল নিগৰাই এই অভগা ককায়েৰক তই দুৰ্বল নকৰিবি নাপায় নাপায় কান্দিব নাপায় আজি তোৰ বাবে অতিকে শুভ দিন অতিকে শুভ দিন এই শুভক্ষণত কান্দিব নাপায় অসুদেৱ নতুন মিতিৰ মোৰ যাদৱ প্ৰথা আজি খন্তে মই মোৰ মৰমৰ ভনীটিক তোমাৰ হাততে কৰিলো অৰ্পণ তাই মোৰ অতি মৰম করে যদি কিবা ভুল তাই জানি বা না জানি ক্ষমি বা ভগ্নিক মোর নিজ গুণে জানি কালকে তো যুবরাজ আজি মোর অতিকে আনন্দর দিন হয় যুবরাজ স্নেহর ভগ্নি দৈবকীক নিজে মই রথর বাঘ জরি ধরি থই আহো অতির গৃহতে রথ মোর প্রস্তুত কালকে তো প্রস্তুত যুবরাজ হওয়া স্বর্ণখচির সোণালী রথ প্রস্তুত আছে দৈবকী আৰু বসুদেৱৰ যাত্ৰাৰ বাবে উত্তম অতি উত্তম ডাকান দেবী দৈবকী ডাকান দেবী বলা বলা বসুদেৱ বল দৈবকী দুয়ো গৈ মোৰ হমে মোৰ ৰথ তহতে কৰ সুকুহিত বিদায়ৰ শুভক্ষণত হিয়া উজাৰি দুয়োকে মই কৰিছো আশীৰ্বাদ জীৱনৰ প্ৰত্যেকটো ক্ষণ যাতে তহঁতৰ সুখৰ হওক আনন্দৰ হওক উঠা বসুদেৱ উঠ মোৰ ভনীটি উঠ ডাকান দিবি তই ডাকান দিবি বলা নকৰা ক্ৰন্দন ডাকান দিবি তই ডাকান দিবি শুভক্ষণত নাপাহি কান্দি
오래 거래어도 하쇼 혼나가가 나오지 아바란 아바란 강카 오래 거래 비트로 베이모 돌아보디 강카 제 দৈবকের বিয়াপাতি মহা সমাৰোহেৰে আপন পাহৰাজি মূৰ্খ কংকতয় এই ভগিনীৰ গৰ্ভজাত অষ্টম সন্তানে সংহাৰ কৰিব তোক অৱলীলা ক্ৰমে মৰণৰ দিন দুৰন্ত অসুৰ চমু চাপি আহে দিনে দিনে তাৰে আজি অপূৰ্ব সূচনা তাৰে আজি অপূৰ্ব সূচনা তাৰে আজি অপূৰ্ব সূচনা আশম্বিতে খুনি লুকি আশবিতে পানি যে ভগ্নের স্নেহতময় হরিব কার্য জলাঞ্জলি দি উপভোগ করিছ আনন্দর উৎসব এই ভগিনীর গর্ভজাত অষ্টম সন্তানে সংহার করিব মোক অবলীলা ক্রমে কিন্তু কংখার মরণ জানো ইমান হজ কংখার মরণ জানো ইমান হজ আচ্ছা আচ্ছা অতি আচ্ছা অনত পরিশ্রমর ধৈর্যতির অভিজ্ঞা আপন পাহরা হই আনন্দতে আছি পাহরিছো পাহরিছো আপনার ভূত ভবিষ্যতে সাবধান করে দিছে মুখ আকাশি বানিয়ে ওরাই দিছে মোর কর্তব্য নিজর কালোকে তো যুবরাজ কালোকে তো যুবরাজ খান্দা হাতে দিয়া খান্দা খাতে দৈব কি করি হিরো সেদে প্রতিকূল দৈব বাণী মোরে করু নিবারণে আজুহ পিঠাছি তৈ মৃত্যুর বাবে অখদেব শান্ত হোক মথুরার শ্রেষ্ঠ বিপদত বিপদত ধৈর্য ধরা তো অন্তর সব অখদেব কালোকে তো যুবরাজ ঘরুয়া বিজুলি বেগেরে তব দেখন তরোয়াল আনন্দ তন্মত্ত প্রজা পলাও কল্লৌরি মিত্র মোর কোনো নাই শত্রু সকলোতে বধ করা বন্দী করা যাকেই যতেই পোয়া বলিয়া দোতাল হাতির দল তুরন্তে অনাই মেলি দিয়া প্রজারে আগন আনন্দ আনন্দর উৎসবাদী হোক ধ্বংসরে ধমুহা যুবরাজ তদুয়াই কাহিরে লই আহিল মই তুরন্ত ধ্বংস করিল করুঙ্গই আরম্ভন
যুবরাজ ক্ষান্ত হোক যুবরাজ ক্ষান্ত হোক এই শান্তিময় মথুরাপুরী অশান্তির বীজ ৰোপণ নকৰিব যুবৰাজ অশান্তির বীজ ৰোপণ নকৰিব ও খুদে যুবরাজ নতুন মিতি স্নেহর ভগ্নি তৈব ভবিষ্যৎ ভাগ্য লিপি মোরে কান পাতি শুনিলি নহয় তৈব যে মিলন বন্ধনেৰে বান্ধি দিছিল তোমালোক দুয়োকে আজি মই এই মিলনে স্পষ্টভাৱে কৰিছে ঘোষণা ও শিৰে কংকাৰে মৰণে কি কৰিবা বসুদেৱ কি কৰিবা হঠাতে অমৃততে গৰল উঠিল বেশ কথা এই নহব অন্যথা ময়ো আজি স্পষ্টভাৱে কৰিছো ঘোষণা স্নেহ মমতা আশ্চৰ্যত মানে সকলো টিপি খুজিছিল এই মুহূৰ্ততে সমন্ধৰে নাগ বাঘ যুবরাজ দলিয়াই হয় হক কলঙ্কিত কংখর জীবন হক জগতে মুখে ভগ্নি হন্তা বলে তথাপিতো তৈব কি মই তোকে নকৰিম ক্ষমা ক্ষান্ত হো যুবরাজ ক্ষান্ত হো ক্রোধ ভাব তুমি করা সম্বর দাদা কি আবার ক্রোধ করা দিশা কারণৰ ধৰি মই কৰিছো বিনতি নাৰী হত্যা মহাপাপত লিপ্ত নহবা দাদা লিপ্ত নহবা এই বিকাশী কংখক তই এতিয়াও চিনি নাপালি এটি মাথো খংকারতে যারে স্বর্গ মৎস্য পাতাল নাগ নর যক্ষ রক্ষ গন্ধর্ব কিন্নরে সকলোরে স্তব্ধ হয় অঘোর স্পন্দ তেনে হেন কংখরে অগ্নির কালে হরপিনি হই দংকিবি কংখর হিরতে নহব তেনে কার্য নহব কথা দাদা কৰিছো বিনতি শান্ত হোৱা তুমি দাদা কিবা হেতু অপৰাধী অভাগী ধৰিব কি কিবা হেতু মথুৰা প্ৰজয় শাস্তি পায় বিনা অপৰাধে কোৱা দাদা কিবা হেতু মথুৰা প্ৰজয় শাস্তি পায় বিনা অপৰাধে অপরাধে নাই তোর অপরাধে দৈব কি আছি অপরাধে নাই তোর কোন অপরাধে অপরাধে নহে কোন মথুরার প্রজা যত মানে অপরাধে আছে এই কংখরে
জানে কোনে করে ইবাও ওরা কংস তুমি সর্বশক্তিমান সকলো কৰিব পাৰা নিজ ইচ্ছাতে সঁচা হোক মিছা হোক ন্যায় বা অন্যায় অবাৰে বিধানে তোমাকে আৰু সেই গৰ্বেৰে গৰ্বিত হৈ অসুদেৱ তোমাৰ খিৰে আজি সীমান্তি লংঘিছে অসুদেৱ হত্যা কৰি অগ্নিকো নিজৰ মৰণকো তুমি ৰুধিব খুজিছা যুৱৰাজ কৰজোৰে মই কৰিছো মিনতি কৰজোৰে মই কৰিছো মিনতি দিয়া দাদা দিয়া মোক দৈৱকীৰ প্ৰাণ ভিক্ষা দা তব তো তুমি মোক বুঝাব নালাগে তোমার কথাই সঁচা যুবরাজ মই সর্বশক্তিমান মিত্র মোর হাত ধরা লেগির প্রথা তেনে ইচ্ছা মই তেনে করিম বিধান অথমতে দৈবকীক করিম খম্ভা আৰু তাৰ পাছতে ভাল নৰে কিবা কৰে দৈবকীৰ গৰ্ভজাতে অষ্টম পুত্ৰই কৰিব পাৰে কংসক বিনাশে হাজু হ পিখাচি তই মৃত্যুৰ বাবে হাজু দাদা হাজু আছো মই প্ৰতি মুহূৰ্ততে হয় যদি মৃত্যু মোৰ স্বামীৰ আগত তুমি হেন মহাবীৰ জ্যেষ্ঠৰ হাতত জীৱন ৰাখি বুলি লহীৰ পাতি কিন্তু দুখ মোৰ লাগিছে মনত মোৰ কৰ্মবন্ধনৰ বাবে শুনিজনে ভুগিছে মিছাতেই লাঞ্ছনা কিয় বাৰু মিছাতে তুমি কৰিছা ভাগ্যৰ লিখনি কেৱে নোৱাৰে সীমান্তি সন্ত্ৰী সাহস গোটাই গ্ৰহণ কৰোৱা সাবিতি অতিৰেকেই নিষ্ঠুৰ বিধান যুৱৰাজ ভগ্নী হত্যা সংকল্প তুমি কৰা বাৰ পরিত্যাগ করি সংকল্প নিজ মৃত্যু দুটক স্থান দিম মই আপন গৃহ বঢ়িয়া যুক্তি তোমাৰ হিতাকাংক্ষী মিত্র মোর তুমি বসুদেৱ নহব কদাপি এনে কথা নহব কদাপি যুৱৰাজ তাৰো আছে এক সহজ উপায় যুৱৰাজ তাৰো আছে এক সহজ উপায় এই উপায় দৈৱকীও মোৰ
থাকিব জীয়াই তোমাৰো একো নহ'ব সুখাতি কৰো জোৰে মই কৰিছো প্ৰাৰ্থনা দিয়া দিয়া যুৱৰাজ দিয়া মোৰ দৈৱকীৰ প্ৰাণ ভিক্ষা দা নেদেও কদাপি তাৰ পৰিৱৰ্তে দৈৱকীৰ গৰ্ভজাত প্ৰতিটো সন্তানকে জন্মৰ পাছতে এটি কৰি তুলি দিম মই তোমাৰ হাতত হত্যা কৰি সিহঁতক অবা তুমি সাৱধান নিজ শ্যামতে বুৱাবা কিমান আৰু বিখ্যাতৰ নিজৰা বুৱাবা কিমান আৰু বিখ্যাতৰ নিজৰা বিবেচনা কৰিলানে তুমি পুত্ৰ বিসৰ্জনৰ খেল বৰ্মা সতি প্ৰস্তাৱ আমি ছোৱাব খুদে পাৰিবানে সঁচাকৈ পাৰিবানে বিখণ্ডিব নিজে সন্তানৰ স্নেহ যদি পাৰা নাই মোৰ তাতল কবলৈ তোমাৰ মুখলৈ চাই মুক্তি দিব পাৰো তই ধন্য যুৱৰাজ ধন্য মায়াৰ সাক্ষী কৰি ছন্দ দিবাকৰ নক্ষত্ৰ মণ্ডলী কৰো মই ভেগন প্ৰতিজ্ঞা সন্মুখত তুমি দৈৱকীৰ গৰ্ভজাত প্ৰতিটো সন্তানকেই জন্মৰ পাছতেই এটি কৰি তুলি দিম মই তোমাৰ দৈৱকী
प्रतिज्ञा কৰিলা স্বামী प्रतिज्ञा কৰিলা উত্তম অতি উত্তম তেন্তে দিয়াৰে পৰা গৈ দুয়োজনে চাবলৈ স্থিৰ নেত্ৰে চিহ্নহীন এই সন্তানৰ নিজকেই কৰাকৈ প্ৰস্তুত যোৱা যোৱা বসুদেৱ যোৱা আপোনাৰ আদেশত আমাৰ সৈন্যগণে ধ্বংসলীলা কৰিছে আৰম্ভ অতি উত্তম কাকেতু অতি উত্তম তাৰ পাছত ভীতগ্ৰস্ত পদাগণে কৰি আৰ্তনাদ বাঙেৰি কৰিছে পলায়ন কংসৰ ভয়ত আজি চৌদিশে উঠিছে হাহাকাৰ সেনাপতি তুমি কালকেতু উপযুক্ত সেনাপতি দাদা সৰ্বাঞ্চল কাৰণে মই কৰো অনুৰোধ ধ্বংসলীলা কৰা সম্বৰণ দাদা ধ্বংসলীলা কৰা সম্বৰণ দাদা সম্বৰণ কৰা মৃত্যু চক্কৰ সম্বৰণ দাদা একাশী বুজক জগতে এই যুবরাজ কংখর শক্তি এই যুবরাজ কংখর ক্ষমতা এই যুবরাজ কংখর পরাক্রম কিমান দোয়া বসুদেৱ কৰ্তব্য তুমি হোৱা অগ্ৰহ আলোকেতো যুবৰাজ লৈ যোৱাই নৱ দম্পতি প্ৰয়োজন সাপেক্ষে পালিবা নিজৰ কৰ্তব্য দিব ঐক্য যুবৰাজ লৈ যোৱাই পাপ খণ্ড দম্পতিকে ভগৱানৰ ৰঙীয়া নাম হৃদয়ত লৈ তলৈক্য ঘূৰি অভাজনেই চাই ফুৰো নাৰায়ণৰ কপট চাতুৰি ভক্তৰ হাহাকাৰ নিৰীহ প্ৰজাৰ ওপৰত কৰে অধৰ্মে অত্যাচাৰ এইবিলাক আৰু কিমান দিন প্ৰভু সাৰ্থক নকৰা জানো তোমাৰ ভকত বৎসল নাম
বসুদেৱ দৈৱকী অতিকেই ভাগ্যৱন্ত। নাৰায়ণ নাৰায়ণ। উপজিল প্ৰথম সন্তান, নাম বোলে কীৰ্তিমন্ত। আহা আহা প্ৰভু আহা, মোহনিদ্ৰা কৰি পৰিহাৰ, দূৰ কৰা পৃথিৱীৰ যত মহাভাৰ। সঁচাই প্ৰভু, দূৰ কৰা এই পৃথিৱীৰ যত মহাভার। নিশ্চয় প্ৰভু, তোমাৰ আজ্ঞা শিৰোগত কৰি যাওঁ মই কংসৰ কাষে। তোমাৰ অপাৰ মায়া করুণা সাগর প্রভু, বুঝা শক্তি নাই দিনহীন নারদর। পুনঃসবার শ্রীচরণত সেৱা জনাই আপোন কৰ্তব্যত অগ্ৰসৰ নারায়ণ নারায়ণ নারায়ণ। বহনের প্রশান্ত হিখায় চাহ যাব হকলতি প্রতঙ্গর তরে। যুবরাজ কঙ্কময়, নাই মোর মৃত্যু ভয়। দেবতার শালনাময় করেন মুখে মোর। নোয়ারে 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 বলাবো মুখে দেবতার শালনার। ক্ষণে ক্ষণে দেবতাই শালনা করি, কঙ্খর ক্রুতাকে দুগুণে জোগাড়ে। ওনে হেরো কা পুরুষ দেবতা, নোয়ার বলাবত হতেই যুবরাজ কঙ্খকে মোর হমে চালনা করার পুরস্কার অতি ভয়ঙ্কর হব। যুবরাজ হওয়া প্রবেশ দ্বারে উপস্থিত হয়েছে মহন্ত বসুদেব। যোৱা সন্মানেৰে আগবঢ়ায় দিবা আজ্ঞা যুবরাজ। যুবরাজ কোৱাচোন বসুদেৱ, কিয় বা হিলাই ঠাই? যুবরাজ লোৱা লোৱা যুবরাজ, দৈবকীৰ প্ৰথম সন্তান এই দেৱকী সতী। আমি দুয়োৱে চিঙি ভাঙি মমতাৰ দোল হৰপিছো মই তোমাৰ হাত। লোৱা যুবরাজ লোৱা। আলো বৈরী কঙ্খর প্রাণ বৈরী। কিন্তু কিন্তু বসুদেৱ, যুবরাজ এইটো দৈবকীৰ গৰ্ভজাত প্ৰথম সন্তান। হয় যুবরাজ। নহেইতো প্ৰাণ বৈৰী মোৰ। কিন্তু বসুদেৱ, যুবরাজ সঁচাকৈয়ে সত্যবাদী তুমি।
নিজ প্ৰতিজ্ঞা পালনৰ হেতু নিজ সন্তানৰ স্নেহ তুমি দিছবি সহ্য কিন্তু এই শিশু সৰল নিষ্পাপ যোৱা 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 বসুদেৱ লৈ যোৱা পুনৰ এই শিশুটিকে মাতৃৰ কোলাত ধন্য ধন্য যুৱৰাজ শত ধন্য সন্তানটিকে মাকে পালে বৰ আনন্দ পাব ভাল যুৱৰাজ কিন্তু শুনা বসুদেৱ অষ্টম পুত্ৰ জন্মে মাত্ৰেই মোৰ হাততে কৰিবা অৰ্পণ বাধ কৰি সেই কাল ৰূপী শিশু নিষ্কণ্টক সময় চিৰকাললৈ আলোকিত যুৱৰাজ যুৱৰাজ সাগৰো আজি মই কালকেতু যুৱৰাজ নিত্য গীতৰে ব্যৱস্থা কৰা দিবা আজ্ঞা যুৱৰাজ
সৰ্বশক্তিমান উৰা দিয়া কালকেতু উৰা দিয়া অবুধ কংখ সোণৰে অবুধ কংখ বহুদেৱ আদি কৰি ইজতে ক যাদৱ বংশ কালকেতু যুবরাজ কোনে করে উপহাস মৌকে গীত মাথর জড়িয়ে যুবরাজ হেয়া দেৱদক্ষী নাৰদৰ কণ্ঠস্বৰ যোৱা তেওঁকে আগবঢ়াই আনা জীৱ ঐক্য যুবৰাজ সোণৰে অবুধ কংখ সোণৰে অবুধ কংখ নাৰায়ণ নাৰায়ণ মহামণি জনাইছো প্ৰণিপাত তথাস্তু আসন কৰক কওক দেৱৰী কিবা হেতু আহিলে এই ঠাই যুৱৰাজ কংখ নৃত্য গীতত মত্ত হৈ বিসৰ্জিছা তুমি কৰ্তব্য নিজৰ দেৱৰী কি বসুদেৱ আৰু দৈৱকীৰ প্ৰথম সন্তানটো ওলোটাই দি কিন্তু মহা ভুল কাম কৰিলে আপুনি দেৱৰী কি এইটো দৈৱকীৰ গৰ্ভজাতে প্ৰথম সন্তান তাৰ পৰা মৃত্যু ভয় নাই মোৰ সি যে নোহে মোৰে প্ৰাণ বৈ দেৱতাৰ চালনা দেৱতাৰ চালনা ভুজৰাজ কংখ তুমি কি বুজিবা দেৱৰী কি বসুদেৱ দৈৱকীৰ প্ৰথমহে নালাগে দ্বিতীয় তৃতীয় চতুৰ্থ যিকোনো এটাই তোমাৰ প্ৰাণবলী হ'ব পাৰে কিন্তু এনেকৈ সম্ভৱ দৈৱবাণী এই যদি সঁচা হয় তেন্তে দৈৱকীৰ গৰ্ভজাত অষ্টম সন্তানহে প্ৰাণ সন্তান নাৰায়ণ নাৰায়ণ দেৱতাৰ চালনা দেৱতাৰ চালনা তুমি কি বুজিবা নৃত্য গীতত মত্ত হৈ দেৱতাৰ চালনা তুমি সকলো পাহৰি গলা বুজা নাই ভুজৰাজ কংখই দেৱতাৰ চালনা চোৱা এই পাহি হৈছে এপাহ ফুল ইয়াৰ কোনটো পাহি প্ৰথম আৰু কোনটো পাহি অষ্টম তুমি জানো ক'ব পাৰিবা মই ঠিক বুজা নাই দেৱৰী কেনেকৈ বুজি পাবা নৃত্য গীতত মত্ত হৈ আছা তুমি নাৰায়ণ নাৰায়ণ চোৱা মন কৰা ভালকৈ দেৱতাৰ চালনা প্ৰথম প্ৰথম দ্বিতীয় দ্বিতীয় তৃতীয় তৃতীয় চতুৰ্থ চতুৰ্থ পঞ্চম পঞ্চম ষষ্ঠ ষষ্ঠ সপ্তম সপ্তম এই অষ্টম অষ্টম আকৌ গণনা কৰিছো দেৱতাৰ চালনা কৰক দেৱৰী এয়া প্ৰথম প্ৰথম এয়া এয়া অষ্টম অষ্টম এয়া প্ৰথম
প্ৰথম হা, হা। এয়া অষ্টম এয়া অষ্টম এয়া অষ্টম এয়া প্ৰথম এয়া প্ৰথম এয়া প্ৰথম প্ৰথম এয়া অষ্টম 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 প্ৰথম প্ৰথম নারায়ণ দ্বিতীয় তৃতীয় চতুর্থ প্রথমে অষ্টম প্রথমে অষ্টম অষ্টমী প্রথম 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 সেইভাবে কৈছো সেয়া দেবতাৰ চালনা নাৰায়ণ সেইভাবে বহুদেৱ দৈৱকী কেতিয়া কাৰাদণ্ড তেতিয়াই তোমাৰ জীৱন হ'ব নিষ্কণ্ট কাৰাদণ্ড দিয়া মই এতিয়া আহিলোহে তোমাৰ মনোবাঞ্ছা পূৰ্ণ হয় নাৰায়ণ আৰু এটা কথা তোমাৰ পিতা উগ্ৰসেন তোমাৰ পিতা উগ্ৰসেন তোমাৰ প্ৰতি বিদ্ৰোহী হৈ উঠিছে তোমাক মৃত্যুদণ্ড ষড়যন্ত্ৰ কৰিছে তুমি তোমাৰ পিতা উগ্ৰসেনৰ ৰাজদণ্ড কাঢ়ি লোৱা আৰু দিয়া কাৰাদণ্ড বসুদেৱ দৈৱকী উগ্ৰসেনক দিয়া তুমি কাৰাদণ্ড নাৰায়ণ নাৰায়ণ তেতিয়াই তোমাৰ জীৱন হ'ব নিষ্কণ্টকে নাৰায়ণ নাৰায়ণ মায়াত বন্দী হলে কালিন্দী ভোমোৰা জুইত বন্দী হলে চগা তুমি বন্দী হলা দৰ্পয় অহংকাৰে নুবুজি দেৱতাৰ লীলা নাৰায়ণ না আলোকেতো শুনিলা তুমি দেৱৰীখীৰ বাণী যোৱা তৎকালে লৈ আহা বসুদেৱক সন্তানৰ সৈতে প্ৰথম দ্বিতীয় তৃতীয় চতুৰ্থ অষ্টমলৈ যে বহু পৰ বাকী বসুদেৱ পুত্ৰ সমীপে দিয়া বসুদেৱ তোমাৰ সন্তান মোৰ হাতে দিয়া বধ কৰি সেই কাল শিশুক মই নিষ্কণ্টক হওঁ চিৰকাললৈ প্ৰথম সন্তান প্ৰথম বুলি মই নকৰো ক্ষমা এই বিষ বৃক্ষ পলিতেও খালি অনাই ভাল দিয়া বসুদেৱে দিয়া কিন্তু এই কোনো কিন্তু নাই দিয়া আলোকেতো যুৱৰাজ লৈ যোৱা এই প্ৰাণবৈ নাই কালকেতো মোৰ এই প্ৰাণবৈৰীক মই নিজে হাতে হত্যা কৰিমে নিজে হাতে হত্যা কৰিমে আলোকেতো লৈ যোৱা বসুদেৱক দৈৱকীৰ সমে
অন্ধকার পুতাহালতে বন্দী কৰি ৰাখা। ভাল যুৱৰাজ, যোৱা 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 লৈ যোৱা। বলা বলা বসুদেৱ। আৰু শুনা কালকেতো যুৱৰাজ, যে মুহূৰ্ততে জন্ম হব দৈৱকীৰ গৰ্ভজাত অষ্টম সন্তানে সকলোকে তুলি দিবা মোৰে হাতে আহি। যুৱৰাজ, যোৱা লৈ যোৱা। ময়ো যাওঁ অপশ্ৰুত কৰি মোৰে বৃদ্ধ পিতৃ উগ্ৰসেনকে সিংহাসনৰ পৰা মথুৰাৰে ৰাজে সিংহাসন মই কৰো আৰোহণ।